খন্তেক বিৰতিৰ পাছত পুনৰ উভতিছো বাতৰিৰ মাজলৈ। আজি মহাষ্টমী, আজি মহাষ্টমীত মহাগৌৰীৰ ৰূপত দেৱীক পূজা অৰ্চনা কৰা হৈছে। এইবাৰ একেদিনাই অনুষ্ঠিত হৈছে মহানৱমীৰ পূজাও। পুৱাই অনুষ্ঠিত হয় সন্ধি পূজা, পুৱাৰে পৰা চলিছে দেৱী দুৰ্গাৰ পূজা অৰ্চনা। পূজাৰীৰ মন্ত্ৰোচ্চাৰণ, আয়তীৰ উৰুলি, ঢাক ঢোল শংখধ্বনিৰে মুখৰিত হৈছে পূজা মণ্ডপ। পুৱাৰে পৰা পূজা মণ্ডপত ভিৰ কৰিছে ভক্তই। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপতো ভক্তৰ লানি নিচিকা ভিৰ দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে আয়োজন কৰা হৈছে কুমাৰী পূজাও। কেইবাখনো মঠ দেৱালয়ত আজি বলি বিধানো কৰা হৈছে। আৰু আমি আপোনালোকক বিভিন্ন প্ৰান্তৰ পৰা পূজা দেখুৱাই আহিছোঁ ৰাতিপুৱাৰে পৰা। আমি নিৰন্তৰভাৱে বিভিন্ন প্ৰান্তৰ পূজা দেখুৱাইছোঁ। এইবাৰ আমি মহানগৰীৰ এখন পূজা দেখুৱাবলৈ চেষ্টা কৰিম। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ প্ৰিয়ব্ৰতৰ সৈতে। প্ৰিয়ব্ৰত, আপুনি বৰ্তমান ক'ত উপস্থিত আছে, আমাক তাৰে পৰা পৰিৱেশ দেখুৱাওক। সন্ধি পূজাৰ লগে লগে আচলতে নৱমী পূজা আৰম্ভ হৈছে আৰু বৰ্তমান সময়ত আচলতে নৱমী যিসমূহ নীতি নিয়ম আছে বা ৰীতি নীতি পৰম্পৰা আছে গোটেইখিনি পালন কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু গুৱাহাটী মহানগৰী আচলতে বৰ্তমান সময়ত এই পূজাকেইদিনৰ আচলতে এটা অনন্য ৰূপ দেখিবলৈ পোৱা গৈছে। সকলোৰে মুখত আচলতে ভক্তিৰস দেখিবলৈ পোৱা গৈছে বা তেওঁলোকে মা দুৰ্গাৰ আশীষ ল'বলৈ বা মা দুৰ্গা কেনেধৰণে আচলতে সেৱা শুশ্ৰূষা কৰিব তাৰ বাবে ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান মই উপস্থিত আছোঁ টকৌবাৰী বাৰোৱাৰী দুৰ্গা পূজা সমিতি আচলতে যিখন আঠগাঁও সমীপত আছে সেই দুৰ্গা পূজা সমিতিখনৰ আচলতে মণ্ডপত উপস্থিত আছোঁ। আৰু এটা আটক ধুনীয়া মণ্ডপ আমি দেখুৱাবলৈ সক্ষম হৈছোঁ বা আমি দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি মণ্ডপটো অতি সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে আৰু এটা সোণালী মন্দিৰ সদৃশ। আৰু তাৰ আচলতে চাৰিওফালে বিভিন্ন দেৱ দেৱী তথা ভগৱানৰ বিভিন্নজন আচলতে দেৱ দেৱীৰ আচলতে প্ৰতিকৃতি নিৰ্মাণ কৰা হৈছে আৰু অতি আচলতে আকৰ্ষণীয়কৈ তেওঁলোকে নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছে। আৰু তাতোতকৈ উল্লেখনীয় কথাটো হ'ল তেওঁলোকে ধানৰ বাকলিৰে যিসমূহ তুঁহ বুলি কোৱা হয় বা ভুচি বুলি কোৱা হয় তেনেধৰণৰ আচলতে সামগ্ৰীৰে এই মণ্ডপটো নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছে। আমি বাহিৰৰ ফালৰ পৰা ভিতৰলৈ যাবলৈ চেষ্টা কৰিম আৰু ভিতৰৰ সমান্তৰালকৈ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ভিতৰতনো কেনেধৰণে আচলতে তেওঁলোকে সজাবলৈ চেষ্টা কৰিছে বা কেনেধৰণে তেওঁলোকে সজাই তুলিছে মণ্ডপটো, যিহেতু দুৰ্গা পূজা বুলি ক'লেই যিসমূহ মণ্ডপ থাকে বা যিসমূহ দুৰ্গা পূজা সমিতি থাকে তেওঁলোকৰ মাজত এখন অঘোষিত প্ৰতিযোগিতা আৰম্ভ হয়। আৰু কোনে কেনেধৰণে আচলতে আটক ধুনীয়াকৈ দুৰ্গা পূজা মণ্ডপটো সাজি তুলিব বা কেনেধৰণে আকৰ্ষণ কৰিব ভক্তগণক তাৰ প্ৰতি আচলতে বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। আৰু তাৰে পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে চাৰিওফালে অতি আটক ধুনীয়াকৈ সজোৱা হৈছে। আৰু যদি মা দুৰ্গা প্ৰতিমাৰ কথা কওঁ, সেই প্ৰতিমাও আচলতে বৃহৎ আকৃতি ইয়াত দেখিবলৈ পাইছোঁ আৰু দুটা অসুৰ ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে। আমি যদি মণ্ডপটো ওপৰ ভাগলৈ অকণমান দেখুৱাবলৈ চেষ্টা কৰোঁ তেন্তে অতি সুন্দৰকৈ বাঁহ বেতেৰে নিৰ্মাণ কৰা হৈছে আৰু যিসমূহ আচলতে প্লাষ্টিক বা এনেধৰণৰ বস্তু ব্যৱহাৰ কৰা দেখিবলৈ পোৱা নাই। তাৰ পৰিৱৰ্তে যিসমূহ আচলতে বাঁহ বেত আছে বা যিসমূহ পচি যোৱা সামগ্ৰী আছে, পাতি, বাঁহ, বেত ইত্যাদিকে ধৰি বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰা দেখিবলৈ পাইছোঁ। আমি উদযাপন সমিতি আছে, কেনেধৰণে নিৰ্মাণ কৰা হৈছে আৰু কি আৰ্হিত আপোনালোকে নিৰ্মাণ কৰিছে? এইটো আমি একচুৱেলি আমি ধানৰ তুঁহ, তাৰপিছত বাঁহ, তাৰপিছত পাত, মানে যি যোনটো লাগতিয়াল বস্তু নহয় স্পঞ্জ, এইবিলাক দি আমি বনাইছোঁ। এইটো মোটামুটি আমাৰ দুইমাহ লাগিছে পেণ্ডেলটো বনাবৰ কাৰণে। আৰু আমি এইটো এক্সাম্পলটো পাইছোঁ 2018ত আৰু 2019ত আমি ছেম বস্তু দি বেলেগ বস্তু দি বনাই কেনে আমি 2018 আৰু 2019ত আমি ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ গ্ৰেটাৰ গুৱাহাটীত। অসমতো ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ 2019ত, ফাৰ্ষ্ট প্ৰাইজ নহয় ছেকেণ্ড প্ৰাইজ। সেই এক্সাম্পলটো পোৱাৰ পিছত আমাৰ আকৌ ই হ'ল, কৰোণা হ'ল। কৰোণাৰ পিছত আমি পূজা কৰিব নোৱাৰিলোঁ, কলগছ এনে সৰু সাৰা পূজা কৰিলোঁ। তাৰপিছত পূজাটো লাহে লাহে অলপ সৰু হৈ গ'ল কাৰণ মানুহৰ পৰিস্থিতি বেয়া হৈ গ'ল। তাৰপিছত আমি চিন্তা কৰিছোঁ যে এইবাৰ আমি চবে মিলি কেনে নিজৰ বৰাঙনি দি, নিজৰ ডনেশ্যন দি আমি আকৌ সেই 2018ৰ পূজাটো কৰিম। ক'ৰ কাৰিকৰে কৰিছে কামবোৰ? এইটো আমাৰ মেদিনীপুৰৰ কাৰিকৰ কৰিছে, কিন্তু যোন মেইন লিডাৰ তেওঁ লোকাল, টকৌবাৰীৰে থাকে, ইয়াতে থাকে, গুৱাহাটীত থাকে, টকৌবাৰীত থাকে। তেওঁৰ নাম হ'ল এই মণ্টু দাস। কিমান টকাৰ বাজেটৰ ভিতৰত গোটেই মণ্ডপটো? আমি টোটাল মণ্ডল, অকল মণ্ডল পেণ্ডেলৰ ডেকৰেশ্যনৰ বাবে আমি খৰচ কৰিছোঁ 10 লাখ টকা। গোসানীৰ বাবে আমি খৰচ কৰিছোঁ 1.5 লাখ টকা। লাইটৰ বাবে লাইট আমি আনিছোঁ চন্দননগৰৰ পৰা, এইটোৰ বাবে ষ্ট্ৰাকচাৰ লৈ 6 লাখ টকা। মোটামুটি আমাৰ নিয়াৰ এবাউট 30 লাখ আমাৰ বাজেট এবাৰ পূজাত হৈছে।
পূজার আগর কেদিন আগর কেদিন দেখিলে পাওয়া গৈছিল যে বতরে যথেষ্ট বাধা বিঘিনি প্রদান কৰিছিল তাৰ পৰা আপোনাক ধন্যবাদ জনাইছো টকোবাৰি পৰা এই সুন্দৰ পূজাখনৰ সামগ্ৰিক পৰিবেশ দেখুৱাৰ বাবে এনেদৰে কেৱল ৰাজ্যতে নহয় অসমৰ বাহিৰতো পূজাৰ ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে এবাৰ আমি আপোনালোকক উৰিষ্যাৰ পূজাৰ কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম সংযুক্ত হৈছে দুষ্যন্ত বেহৰাৰ সৈতে দুষ্যন্ত পহলে আপকো পূজা কি হাৰ্দিক শুভকামনাই উৰিষ্যা মে পূজা কা মাহল কেছা হে आपको भी माता रानी का शुभकामनाएं और भुवनेश्वर की बात अगर बोलेंगे तो भुवनेश्वर में माँ दुर्गा पूजा बहुत ही हर्षोल्लास के साथ मनाया जाता है। हम अभी भुवनेश्वर के ये बोमिखाल पंडाल के हैं, पंडाल पे हैं। अभी देखिए पहले किस तरह से इस पंडाल का बनाया गया है। यहाँ हर साल कुछ ना कुछ नया थीम पे पंडाल बनाया जाता है और यहाँ के जो कमेटी है, कमेटी के मेंबर हैं, ज़्यादातर पूजा को जो माँ का पूजा, माता रानी का जो नवरात्रि होता है, उस पूजा होता है, उस पूजा में किस तरह जो श्रद्धालु आते हैं, जो भक्त आते हैं, वो किस तरह माता रानी का पूजा कर सकते हैं, ये प्रायोरिटी बेसिस पे लिया जाता है। हम अंदर जाएंगे, जो भी अभी जुड़े हुए हैं हमारे साथ दर्शक, वो माता रानी को हम दर्शन कराएंगे और मेरे साथ अमर हैं जो कैमरा पर्सन, मैं बोलूंगा कि थोड़ा माता रानी का दर्शन कराए और अंदर जा रहे हैं। किस तरह उड़ीसा में जो ये त्यौहार है, ये एक बड़ी त्यौहार है और खास करके दुर्गा पूजा जो पंडाल है भुवनेश्वर में बहुत ही अच्छी तरह से मनाया जाता है। और अभी हम जिस पंडाल में हैं यहाँ पर एक रौनक छाया होता है। अभी देखिए शाम हो चुका है, अभी आरती लगेगी और आरती के बाद पूजा करेंगे। और अभी भी देखिए श्रद्धालु किस तरह से आए हैं। मैं अभी दिखाना चाहता हूँ इस पंडाल के अंदर किस तरह सजावट किया गया है, खूब सुंदर से। यहाँ हर साल उनका प्रायोरिटी होता है जो किस तरह से पंडाल को सजाया जाता है। और ज़्यादातर ईस्ट उड़ीसा जो बोलते हैं, जैसे कि कलकत्ता में माँ दुर्गा पूजा का जैसे पूजा त्यौहार माना जाता है, दुर्गा पूजा मनाया जाता है, अभी उड़ीसा में इस तरह से बनाया जाता है। पहले जो भी न्यूज 18 आसाम से गुवाहाटी से जुड़ चुके हैं दर्शक, मैं उनको दर्शन करवाना चाहता हूँ माता रानी का ये भव्य रूप, माँ जी का, माता रानी का भव्य रूप। आज महाअष्टमी है और हिसाब से अभी पूजा शुरू हो गई है, शाम की आरती अभी और कुछ देर के बाद आरती होगा और यहाँ पर कुछ श्रद्धालु जुड़े हैं, हम उनसे बात करेंगे किस तरह से दुर्गा पूजा को मनाया जाता है। अच्छा से मनाया जाता है उधर, और उड़ीसा में तो बड़ा पर्व है इसलिए वो अच्छा। बेमिखाल भी बहुत पुराना पर्व है, उधर बहुत साल हो गया। माँ जी जुड़ चुके हैं, माँ जी किस तरह से आप पूजा करते हैं? बहुत अच्छे से करते हैं और जैसे हमारी पूर्व पुरुष मैंने करूले हम सेमती करूचु। मैं और एक प्रतिक्रिया लेना चाहता हूँ। बहन जी आप माता रानी को पूजा करने के लिए आए हैं हर साल, इस साल स्पेशल क्या है यहाँ? एक्चुअली माने माँ दुर्गा दशहरा से माँ दुर्गा ही स्पेशल। अच्छा एक्चुअली दशहरा में माँ दुर्गा ही स्पेशल है, सबसे स्पेशल है माँ दुर्गा। तो जो आज तो दशहरा है इसलिए हम पूरे फैमिली घूमने आए हैं दशहरा और माता जी को दर्शन करने के लिए, और इससे शुभ और अच्छा दिन नहीं है। नहीं एक्चुअली हम सब आए हैं डेकोरेशन देखने के लिए, दुर्गा माता को देखने के लिए, क्योंकि आज ही दुर्गा माता ने महिषासुर को खत्म करके एक बड़ा काम किया था जो हम लोगों को सबको जानना चाहिए, इसलिए बुराई को खत्म करके अच्छा यहाँ पे स्थापित किया था। मैं थोड़ा माता रानी का दर्शन करवाना चाहता हूँ। जो भी गुवाहाटी से जुड़ चुके हैं हमारे दर्शक जुड़ चुके हैं न्यूज 18 गुवाहाटी में, उन सबको माता रानी का थोड़ा दर्शन करवाना चाहता हूँ किस तरह से माता रानी का जो मृमयी मूर्ति है देखिए किस तरह से सजावट किया गया है। यही नवरात्र, ये महाअष्टमी है और आज के दिन अगर माता रानी को आप अच्छी तरह से दिल से पूजा करेंगे तो निश्चित रूप में आपको सुख समृद्धि मिलेगा, आपको मतलब आपके परिवार को सुख समृद्धि मिलेगा। और ये सबसे बड़ी बात है कि ये जो अभी यज्ञ हो रहा है, ये यज्ञ ज्यादातर बहुत ही
खुशहाल होता है और माता रानी इसी से संतुष्ट होकर कृपा दृष्टि करते हैं। जी दुश्मन, आप देख रहे हैं अभी आपने से? जी दुश्मन जी, आपने अभी अभी बोला है कि इस पूजा मंडप में हर साल कुछ ना कुछ नया दिखने को मिलता है, इस साल क्या नया है इस पूजा मंडप में? हाँ देखिए, सबसे बड़ी बात, हम भुवनेश्वर का जिस मंडप में है ये बोमीखाल मंडप है और हर साल ये जो पंडाल बनाते हैं कुछ अलग थीम रख के और कुछ अलग सी सजावट करके बनाते हैं। मैं थोड़ा इस पंडाल का भव्य रूप किस तरह से बनाया गया है कमेटी के मेंबर ने, मैं दिखाना चाहता हूँ। अभी देखिए सजावट कांच का छोटे छोटे बारीकी से काम हुआ है और यही बोमीखाल मंडप का जो पंडाल है, बोमीखाल पंडाल का यही स्पेशलिटी है कि किस तरह से वो जो भक्त आते हैं माँ को दर्शन करने के लिए, माँ दुर्गा को दर्शन करने के लिए, और इस पंडाल को देखकर भी बहुत खुश होते हैं। अब देखिए किस तरह से बारीकी से काम हुआ है, ये ज्यादातर उड़ीसा से जो बाहर कारीगर है वो आते हैं। देखिए किस तरह से महल बनाया गया है, आपको नहीं लगेगा यहाँ पर जब भी आएंगे आपको लगेगा कि किसी राजा रजवाड़ा महल में आ चुके हैं। यही स्पेशलिटी है इस पंडाल का। जी हर साल जी, पूजा मंडप का इस लेके आते हैं और इस पंडाल को सजाते। जी जी, इस पूजा मंडप का बजट कितना रहा होगा? सबसे बड़ी बात है, ज्यादातर तो फिगर वाइज नहीं बोलते हैं इस पंडाल का, लेकिन जो कमेटी की मेंबर से बात कर चुके थे 50 लाख के ऊपर है, करीबन 70 लाख इस पंडाल को बनाने में खर्च हुआ है। और हर साल वो प्रायोरिटी देते हैं कि पूजा भी अच्छी तरह से हो, श्रद्धालु आए माँ को अच्छी तरह से पूजा करें और पंडाल को भी एंजॉय करें जिस पंडाल को बनाते हैं, यही इसका मेन रीजन होता है। और भुवनेश्वर में जो 50 से 60 पंडाल है, जो सबसे 5 बेस्ट पंडाल है उसमें से जाते हैं पूजा पंडाल। हम थोड़ा बात करते हैं बहन जी, इस पंडाल में आकर पूजा करने के बाद कितना खुश? बहुत खुशी। माँ जी को सब सारा संसार का भला ही मांगते हैं, और क्या मांगे। निश्चित भाई, हमारे साथ एक बुजुर्ग माँ जी हैं। माँ जी कितने साल हो गए यहाँ पर पूजा करते हुए? इनका पहला ही साल है हमारा, हमारा सबका ही पहला साल है, हमारा पूरा परिवार का ही पहला साल है, पहली बार आए हैं इस पंडाल को। निश्चित भाव रे, हमें हम लोग ले गए। माँ जी आप पूजा करने आए, माँ का दर्शन किए और इस भव्य रूप जो पंडाल बनाया गया है, कैसा लग रहा है इस साल? बहुत अच्छा लग रहा है, बहुत अच्छा लग रहा है। एक बच्ची है, उनसे बातचीत करेंगे। पंडाल कैसा लग रहा है सर? बहुत ही सुंदर लग रहा है, बहुत सुंदर लग रहा है और बहुत ही बड़ा है, इट्स अमेजिंग। जी दुश्मन बेहरा, आपको बहुत बहुत धन्यवाद हमें भुवनेश्वर से पूजा का माहौल दिखाने के लिए। और आमी अपनालोकक देखाइछो भुवनेश्वर एखन पूजार परिवेश, खूब आतक धुनिया सजा पड़ा तला पूजा मंडप लाख लाख टका खरच कर लाख लाख टका व्यय सपेक्षे एमह जोरा प्रस्तुति पूजा मंडप सजी उलिवा और पूजा मंडप देखने पा गई व्यापक जनसमगम से। इतिम्य दुष्मते कैसे जी पूजा मंडप आज पूजा मंडप भुवनेश्वर 5 पूजा मंडपर अन्यतम पूजा मंडप जिए प्रतिबारे क्या ना क्या नतुन नतुन विशेष और यार व्यतिक्रम नारो विशेषत पूजा मंडप देखने पा गई है विभिन्न प्रानक पूजार परवेश देखाई आसो और देखा जा महानगर पूजा परवेश देखाम देवी वंदनारे मुखरित रहार पुरनी चार दुर्गा पूजा मंडप देवी मार चरण सेवा नव्यद आगे भक्तगणे यबार 26 संख्यक बर्ष भरी दिया पूजा नवरत्रि गुहार अर्हित निर्माण पूजा मंडप एक आध्यात्मिक परवेशर मजद अनुषित नवमी पूजार यज्ञ देवी दुर्गार श्रीचरण आशीष लोर उद्देश्य विभिन्न स्थानों पर रहार यह पूजास्थल समागम घटी से ভক্তপ্রাণ রাইজর। আর এই সন্দর্ভত আমার বেবেজিয়ার সাংবাদিক ভাস্কর এক প্রতিবেদন আছে, আগবাইছো। আজি মহা অষ্টমী আর মহানবমী পূজা,
ইতিমধ্যে মহাষ্টমী অন্ত পৰাৰ পিছত এতিয়া মহানবমী পূজা চলি আছে। মই বৰ্তমান উপস্থিত আছোঁ ৰহাৰ পূৰ্ণাচাৰীত আৰু ৰহাৰ পূৰ্ণাচাৰীলৈ যি পূজাস্থলী সেই পূজাস্থলীত মই বৰ্তমান উপস্থিত আছোঁ আৰু পূজাস্থলীৰ যি সামগ্ৰিক দৃশ্য সেই সামগ্ৰিক দৃশ্য মোৰ সতীৰ্থই দেখুৱাইছে। যিহেতু মহানবমী পূজা উপলক্ষে দেৱী মাৰ আশীষ লোৱাৰ উদ্দেশ্যে এতিয়া বিভিন্নজন আহি পূজাস্থলীত উপস্থিত হৈছে আৰু বিভিন্ন স্থানৰ পৰা আচলতে ৰাইজ আহি ইয়াত উপস্থিত হৈছে, এই ভক্তগণ প্ৰাণ ৰাইজ। আৰু তাৰ লগে লগে মই দেখুৱাইছোঁ যি এই পৰিৱেশ, আচলতে যি মণ্ডপৰ পৰিৱেশ আটক ধুনীয়াকৈ ইয়াত মণ্ডপ সজাই পৰাই তোলাইছে। আচলতে এইবাৰ তেওঁলোকে নৱৰাত্ৰি গুহাৰ আৰ্হিত তেওঁলোকে এই যি মণ্ডপ সেই মণ্ডপ তৈয়াৰ কৰিছিল আৰু বৰ্তমান যিহেতু নৱমী সেই পূজা নৱমী পূজা চলি আছে, ভিতৰত আমি ভিতৰৰ সামগ্ৰিক যি দৃশ্য সেই সামগ্ৰিক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। নৱমী পূজা উপলক্ষে বৰ্তমান যি যজ্ঞ সেই যজ্ঞ চলি আছে, মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰিক যি পৰিৱেশ সেয়া দেখুৱাই গৈছে। যিহেতু এই পূজাখনে এবাৰ 26তম বৰ্ষত ধৰিলে আৰু 26 আজি মহানৱমী পূজা এতিয়া যজ্ঞ চলি আছে, কি ক'ব? খুব ভাল লাগিছে এইবাৰ, মানে পূজাৰ সময়বিলাক দুদিনীয়াকৈ মিলিছে। ৰাতিপুৱা সন্ধি পূজা হৈ গ'ল, অষ্টমী আৰু নৱ অষ্টমী যোৱাৰ সময়, নৱমী অহাৰ সময়, অষ্টমী নৱমীৰ সন্ধিখনতেই সন্ধি পূজা হ'ল। এতিয়া মহানৱমী চলি আছে আৰু হোম যজ্ঞ চলিছে, মাৰ কৃপা, মায়ে কৃপা কৰিব আমাক। ইতিমধ্যে সকলোৱে মাৰ কৃপা বিচাৰিছে। মই যদি সম্ভৱ হয় যিগৰাকী পুৰোহিত আছে, মূল পুৰোহিত আছে, পুৰোহিতগৰাকীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, তেওঁৰ লগত কথা পাতিব বিচাৰিম যিহেতু যজ্ঞ চলি আছে। মহানৱমী যি যজ্ঞ সেই যজ্ঞ বৰ্তমান চলি আছে, পূৰ্ণা চাৰিআলি পূজাথলী, সেই পূজাথলীৰ পৰা মই পৰিৱেশ দেখুৱাই গৈছোঁ। মহানৱমী পূজাৰ যজ্ঞভাগ চলি আছে, কি ক'ব? হয়, মা দুৰ্গতি নাগিনী দুৰ্গাদেৱীৰ আজি মহানৱমী নৱমী বিহিত পূজা আৰু মহানৱমী বিহিত পূজাত সমগ্ৰ পূজাংগভূত যজ্ঞানুষ্ঠান আৰু এই যজ্ঞানুষ্ঠান সম্পূৰ্ণ হোৱাৰ পিছত মহানৱমী বিহিত পূজাৰ সংকল্পিত যিটো সপ্তম্যান প্ৰাৰম্ভ নৱম্যান যাৱত যিটো সংকল্প কৰা হয় সেই সংকল্পৰ অন্ত পৰিব আৰু তাৰপিছতেই অহা কাইলৈ ৰাতিপুৱাই আমাৰ যিহেতু সূৰ্যোদয়ৰ সময়ত মহানৱমী তিথি থাকিব, সেয়েহে নৱমীৰ অধিক পূজাভাগ হ'ব আৰু তাৰপিছতেই দশমীৰ বিদায় দশমীৰ যিটো পৰ্ব সেই পৰ্বটো অনুষ্ঠিত হ'ব। দশমী পূজা কিমান সময়ৰ পৰা লাগিব? দশমী পূজা আমি প্ৰাতঃকালে বিসৰ্জন দিব লাগে, সেইকাৰণে 9টা বজাৰ ভিতৰত আমি বিসৰ্জন দিম। আমি ৰহাৰ দৃশ্য দেখুৱালোঁ, ৰহাটো এনেদৰে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে পূজা উপলক্ষে। আমি এইবাৰ আপোনালোকক মানকাছাৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমি শ্বাহজাহানৰ সৈতে। শ্বাহজাহান, আপুনি বৰ্তমান মানকাছাৰ কোনখন পূজা মণ্ডপত আছে, আমাক পৰিৱেশ দেখুৱাওক। হয় পোৱালি, নিশ্চয়কৈ ক'ব লাগিব, দেখা বিৰাজ কৰিছে দক্ষিণ মানকাছাৰ জিলাৰ, বিশেষ কৰি মাৰোৱাৰ যি মাৰোৱাৰী যি অঞ্চল আছে, মাৰোৱাৰী অঞ্চলৰ এই বিশেষ পূজা মণ্ডপত মই উপস্থিত আছোঁ। ইয়াৰ সামগ্ৰিক দৃশ্য মোৰ কেমেৰা পাৰ্চন কৰা পৰিলক্ষিত হৈছে। সেইকাৰণে তেওঁ দেখা গৈছে যে এইফালে দক্ষিণ মানকাছাৰ জিলাত বিশেষ পূজা মণ্ডপ হিচাপে পৰিগণিত হৈছে। লোকে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে। মই কথা পাতিবলৈ যত্ন কৰিম, ভক্ত প্ৰাণ ৰাইজ আছে, যিটো দূৰ দূৰণিৰ পৰা ভক্ত প্ৰাণ ৰাইজ আছে, মই কথা পাতিবলৈ যত্ন কৰিম। আপুনি ক'ত পৰা আহিছে, কেনেকুৱা লাগিছে? অঁ দাদা, বহুত ভাল লাগিছে, মই এতিয়া আহিছোঁ মানকাছাৰ। বহুত ভাল হয় ইয়াত, টোটাল 34 হ'ব কমপ্লিটলি, প্ৰবেবলি 34-35 হৈ যাব। ভাৰত বাংলা সীমান্ত, অঁ কেনেকুৱা পৰিস্থিতি, কেনেকুৱা ভাল, বহুত ভাল, বহুত ভাল, বহুত ভাল। শ্বাহজাহান, আমি আপোনাক ধন্যবাদ জনাইছোঁ।
পরবর্তী সময়ত আমি পুনৰ আপোনাৰ ওচৰলৈ যাম পূজাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। এবাৰ আমি তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। উপাসনা আছে আমাৰ সৈতে। উপাসনা, তিনিচুকীয়াৰ কোনখন পূজা মণ্ডপত আপুনি উপস্থিত আছে, তাৰে পৰা আমাক পৰিৱেশ দেখুৱাওক। হয় পূবালী, আজি যিহেতু অষ্টমী নৱমী আৰু এই মুহূৰ্ততে নৱমী আৰম্ভ হৈ গৈছে সকলোৱে জানো, আৰু যিহেতু প্ৰতিকূল বতৰ ক'ব লাগিব প্ৰথমতে পূবালী, পুৱাৰ ভাগৰ পৰাই তিনিচুকীয়াত বৰষুণে ইতিমধ্যে সকলোকে কিন্তু কিছু পূজাৰ চাবলৈ যিসকল এপাৰে আহি আহে কিন্তু সেই হেঁপাহত কিছু মানে তেওঁলোকৰ অশান্তি পোৱা দেখা পোৱা গৈছে সকলোৱে। কিন্তু এনেকুৱা সকলোৱে সুন্দৰ সাজ পোছাকেৰে ওলাই আহে, ভালকৈ সকলো ওলাই আহিব পৰা নাই, কিন্তু বিয়লিৰ ভাগত যিটো বৰষুণ কমিছে আৰু এতিয়া কিন্তু মানুহৰ লাইন সিঙা ভিড়, মোৰ সঠিকতে প্ৰথমতে দেখুৱাইছোঁ ভিৰ, যিহেতু এতিয়া বৰষুণ কমিছে পূবালী। আৰু এয়া আমি চলিহা বৰদলৈ নগৰ, চলিহা নগৰত উপস্থিত আছোঁ আৰু চলিহা বৰদলৈ নগৰ যি দুৰ্গা পূজা কমিটি, এইবাৰ খুব সুন্দৰভাৱে তেওঁলোকে পূজা আয়োজন কৰিছে। প্ৰতিবাৰে তেওঁলোকে নতুন নতুন কনচেপ্ট লৈ আহে, ৰাইজৰ মন জয় কৰিবলৈ সক্ষম হয়, আৰু এইবাৰ কিন্তু তেওঁলোকে নতুন এটা কনচেপ্ট লৈ আহিছে যে আকাশ, পাতাল আৰু মৰ্ত্য তেওঁলোকে একেলগে দেখাবলৈ যত্ন কৰিছে। আমি এয়া দেখুৱাইছোঁ যিহেতু ৰাইজৰ লাৰি নিচিঙা ভিৰ, ভক্তগণ আহিছে, এনেদৰে আহি আছে, আৰু আমি ভিতৰৰ যি বাহিৰৰ পৰিৱেশ দেখুৱাই লৈছোঁ নিউজ এইটৰ দৰ্শকক, আৰু ভিতৰৰ পৰিৱেশ আমি কিছু এনেদৰে দেখাবলৈ যত্ন কৰিম যিহেতু এয়া বৰ্তমান আমি দেখুৱাইছোঁ স্বৰ্গৰ পৰিৱেশ। এয়া স্বৰ্গত আহিছে সকলে চাবলৈ, ঠিক তেনেদৰে লগতে পাতাল আৰু যি মৰ্ত্য এনেদৰে ইয়াত ভাগ বিভাজন কৰি দিয়া হৈছে, ভাগ ভাগ কৰি দিয়া হৈছে, সকলে লাইন বাই লাইন আহি আছে আৰু এনেদৰে পূজা উপভোগ কৰিছে। যিহেতু তিনিচুকীয়াৰ পূজা এক ব্যতিক্ৰমী ৰূপত প্ৰতিবাৰ পালন কৰা হয়, নতুন নতুন কনচেপ্টেৰে মন্দিৰসমূহ সজোৱা হয় বা যিসমূহ পেণ্ডেল আছে পেণ্ডেলসমূহ সজোৱা হয় পূবালী, আৰু তিনিচুকীয়াত কিন্তু সকলোৱে পূজা চাবলৈ আহে। তিনিচুকীয়াৰ যি অসম অৰুণাচলৰ সীমান্ত, তাৰ লগতে ওচৰে পাজৰে যি অঞ্চলসমূহ আছে সকলোৰে পৰা কিন্তু ভক্তগণ আৰি নিচিঙা ভিৰ সকলে আহিছে। আমি অকণ ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ আকৌ যত্ন কৰিম যিহেতু আমি এতিয়া বৰ্তমান যি উপস্থিত আছোঁ আমি মৰ্ত্যলৈ আহিছোঁ। এয়া কিন্তু পৰিৱেশ দেৱ দেৱতাৰ দেৱী দেৱতাৰ যি প্ৰতিমা, সেই প্ৰতিমা মূৰ্তি খুব সুন্দৰভাৱে সজোৱা হৈছে, কোনোবাই ছেলফি মাৰিছে আৰু প্ৰতিমাৰ ফটো পিছফালে থৈ আগফালে তেওঁলোকে থিয় হৈ ছেলফি মাৰিছে আৰু তেনেদৰে খুব সকলে আনন্দ উৎসাহত ওলাই আহিছে। আমি দেখুৱাইছোঁ ৰাইজৰ ভিৰ, আমি ৰাইজৰ পৰা কিছু কথা, যিহেতু ভক্তগণ আহি উপস্থিত হৈছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিব যত্ন কৰিম। বাইদেউ ক'ৰ পৰা আহিছে? আমি তিনিচুকীয়া ডেভেলপমেণ্ট পৰা আহিছোঁ। তিনিচুকীয়া কেনেকুৱা লাগিছে? পূজা লাগিছে, বহুত ভাল লাগিছে, খালি বৰষুণে অকণমান যেন পূজা এইবাৰ দিগদাৰ হৈছে, দিগদাৰ হৈছে নহয়, এনেই চব ভাল লাগিছে, ভাল লাগিছে। ক'ত ক'ত পূজা চালে? এতিয়া ওলাই আহিছোঁ, ইয়াত প্ৰথমতে আহিছোঁ। হয়, এয়া আমি দেখুৱাইছোঁ পূবালী, খুব সুন্দৰ ডেকৰেশ্যন তেওঁলোকে কৰিছে আৰু ব্ৰহ্মাণ্ড, বিশ্ব ব্ৰহ্মাণ্ড দেখাবলৈ যত্ন কৰিছোঁ। ওপৰত যদি আমি অকণমান দেখাবলৈ যত্ন কৰিছোঁ নিউজ এইটিনৰ দৰ্শকক, তিনিচুকীয়াৰ আপোনাৰ জৰিয়তে আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ, যিহেতু পুৱাৰ ভাগৰ পৰাই কিন্তু প্ৰতিকূল বতৰ, ধাৰাষাৰ বৰষুণ, কিন্তু বিয়লিৰ ভাগৰ পৰা বৰষুণ কমিছে। এনেদৰে কিন্তু আজি যিহেতু অষ্টমী আৰু নৱমী একেলগে সকলে পূজা, পুৱাৰ ভাগত পূজা অৰ্চনা কৰিছে আৰু তাৰপিছত তাৰ পৰা পূজা অৰ্চনা কৰি তেওঁলোকে এইবাৰ যিটো বিয়লি এতিয়া বৰ্তমান দেখা পোৱা গৈছে, সন্ধিয়াৰ ভাগত সকলে সুন্দৰ সাজ পোছাক পৰিধান কৰি আহি আছে। যিহেতু বহুদিনৰ পৰা তেওঁলোকে জল্পনা কল্পনা কৰে কি পিন্ধিব, কোনোবাই নতুন নতুন ট্ৰেণ্ডৰ যিহেতু কাপোৰ কানি আজিকালি প্ৰতিবাৰে নতুন ট্ৰেণ্ডৰ কাপোৰ ওলায়, তাৰপিছত লগতে মেচিং জুৱেলাৰীসকলে পিন্ধে, ঠিক তেনেদৰে পুৰুষসকলেও, এনেদৰে যুৱকসকলেও খুব সুন্দৰভাৱে তেওঁলোকেও নতুন নতুন ট্ৰেণ্ডৰ কাপোৰ পিন্ধি ওলাই আহে। আৰু এইবাৰো কিন্তু একেই পৰিৱেশ, আৰু এতিয়া আমি বৰ্তমান আহি উপস্থিত হৈছোঁ, স্বৰ্গৰ পৰিৱেশ দেখুৱাইছোঁ, এনেদৰে দেৱী দুৰ্গাৰ প্ৰতিমা আমি দেখুৱাইছোঁ চলিহা বৰদলৈ নগৰৰ। এয়া পূজা বিখ্যাত পূজা, প্ৰতিবাৰে তেওঁলোকে যিহেতু সকলোৰে মন জয় কৰে আৰু এইবাৰো কিন্তু আমি একে পৰিৱেশ আমি ইয়াত দেখিবলৈ পাইছোঁ। যিহেতু ভক্তগণ আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। বাইদেউ ক'ৰ পৰা আহিছে? মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ। ডিব্ৰুগড়ৰ পৰা? ডিব্ৰুগড় পূজা চালে নে নাই? ডিব্ৰুগড় চালোঁ, কালি চালোঁ। হয়, তিনিচুকীয়াৰ পূজা কেনেকুৱা লাগিছে? আমি তিনিখনে চাব পাৰিছোঁ, বহুত ধুনীয়া লাগিছে, ভাল লাগিছে। আপোনাৰ ড্ৰেছ ভাল লাগিছে, পূজাত কি কি ল'লে? শাৰী ল'লোঁ, শাৰীয়ে পিন্ধো, শাৰী ল'লোঁ, বহুত ধন্যবাদ। এয়া পূবালী আমি দেখুৱাবলৈ যত্ন কৰিছোঁ যিহেতু ভক্তগণৰ সমাগম, আৰু কিছু ভক্ত আছে, পূজা কেনেকৈ পাৰ কৰিলে যিহেতু আজি যিটো অষ্টমী নৱমী একেলগে কিটো কৰিলে? কৈছোঁ আৰু আজি প্ৰথম আহিছোঁ, হয় ইয়াতে প্ৰথম আহিছোঁ আৰু। বাইদেউ ক'ৰ পৰা আহিছে? মই মাকুমৰ পৰা আহিছোঁ। কেনেকুৱা তিনিচুকীয়া? আজি তিনিচুকীয়া এইটো মই ফাৰ্ষ্ট কিজানি হ'ব কিজানি চালি
এতিয়া তিনিচুকীয়া পেণ্ডেল বহুত ভাল কৰিছে, কিন্তু বাৰিষাৰ কাৰণে ভাল লগা নাই। এইটো অসুবিধা হৈছে, অসুবিধা হৈছে পূবালী। তথাপিও কিন্তু যথেষ্ট ভক্তৰ আগমন ঘটিছে বিয়লি ভাগৰ পৰাই। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ চলিহা বৰদলৈ নগৰৰ যি পূজা, প্ৰতিবাৰে কিন্তু কিছু ব্যতিক্ৰম কৰিবলৈ যত্ন কৰে আৰু এইবাৰো কৰিছে। মই যদি দেখুৱাইছোঁ এইফালে ডেকৰেশ্যন, যদি আমি চাবলৈ যাওঁ চাহ বাগানৰ এটা ইয়াত পৰিৱেশ ডেকৰেশ্যন কৰিবলৈ যত্ন কৰিছে, চাহপাত তোলা এনেকৈ এনেদৰে তেওঁলোকে ডেকৰেশ্যনৰ এটা আমি দেখুৱাবলৈ পাই সুখী হৈছোঁ যে এনেদৰেও কিন্তু অসমৰ যি প্ৰতীক আছিলে চাহ বাগিচা, উজনি অসম বুলি ক'লে চাহ বাগিচা আমি জানো, আৰু সেয়া কিন্তু খুব সুন্দৰভাৱে তেওঁলোকে কাৰিকৰী কৰি পিনে পেণ্ডেল সজাবলৈ যত্ন কৰিছে। মণ্ডপৰ ভিতৰৰ পৰিৱেশ কিন্তু এয়া আমি দেখুৱাইছোঁ, যিহেতু ইয়াৰ পিছত সকলে ইয়াৰ ওলাই প্ৰৱেশ দুৱাৰ ইয়াত দিয়া হৈছে, ভিৰ যাতে ইমান নহয় তাৰ বাবে লাইন বাই লাইন খুব সুন্দৰভাৱে তেওঁলোকক সজাই দিয়া হৈছে। কেনেদৰে সোমাব লাগিব, প্ৰৱেশ কৰিব লাগিব, কেনেদৰে ওলাই যাব লাগিব, সেয়াও কিন্তু প্ৰতিটো দিশ চোৱা চিতা কৰা হৈছে। প্ৰশাসনে যি নিয়ম বান্ধি দিছে সেয়াও কিন্তু কমিটিসকলে মানিবলৈ যত্ন কৰিছে। আপুনি যদি চাই, আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক যে কেনেদৰে তিনিচুকীয়াৰ পৰিৱেশ, কেনেকুৱা ভিৰ এই মুহূৰ্তত। কেৱল এই চলিহা বৰদলৈ নগৰ মণ্ডপেই নহয়, প্ৰতিটো মণ্ডপতে এনেকুৱা কিছু ব্যতিক্ৰম কৰিবলৈ যত্ন কৰিছে আৰু এনেদৰে কিন্তু সকলোৱে ওলাই আহিছে, কোনোবা ফটো ক্লিক কৰিছে। উপাসনা, আপোনাক ধন্যবাদ জনাইছোঁ ইমান সুন্দৰকৈ পূজাৰ পৰিৱেশ দেখুৱাৰ বাবে। আৰু এয়া তিনিচুকীয়াৰ এখন ব্যতিক্ৰমী পূজা মণ্ডপ, পূজা মণ্ডপখনত দেখিবলৈ পোৱা গৈছে শ শ ভক্তই আহি ভিৰ কৰিছেহি, ভক্তৰ লাহি নিচিকা সোঁত পৰিলক্ষিত হৈছে পূজা মণ্ডপ। ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ। সর্বোত্তম টি এম টি।